হেল্ল' ষ্টুডেণ্ট, তোমালোকৰ আজি অসমীয়া ভাষাৰ যিখিনি ইম্পৰ্টেণ্ট ব্যাকৰণ আছে সেই ব্যাকৰণখিনি আলোচনা কৰিম। গতিকে চোৱা, প্ৰথমতে চোৱা ব্যাকৰণ কাক বোলে আমি সেইটো জানিব লাগিব। ব্যাকৰণত ভাষাৰ কোনকেইটা উপাদানৰ আলোচনা কৰা হয়। চোৱা, কোনো এটা ভাষাৰ গঠন পদ্ধতিৰ বিজ্ঞানসন্মত আৰু তন্ন বিচাৰ বিশ্লেষণেই সেই ভাষাটোৰ ব্যাকৰণ। অৰ্থাৎ ব্যাকৰণত নিৰ্দিষ্ট ভাষা এটাৰ গাঁথনিক দিশৰ বিশ্লেষণ বিজ্ঞানসন্মত শৃংখলাবদ্ধভাৱে দাঙি ধৰা হয়। প্ৰধানতঃ 4টা উপাদানৰ সমন্বয়ত ভাষা এটাৰ গঠন পদ্ধতি সম্পাদন হয়। সেই উপাদানকেইটা হৈছে ধ্বনি, শব্দ, ৰূপ, বাক্য আৰু অৰ্থ। ব্যাকৰণত ভাষাৰ ধ্বনি, শব্দ আৰু বাক্য এই 3টা উপাদানৰ আলোচনা কৰা হয়। এতিয়া চোৱা, বাকধ্বনি বা ধ্বনি কাক বোলে। ধ্বনি হৈছে ভাষাৰ আটাইতকৈ ক্ষুদ্ৰ উপাদান। মানুহে শ্বাস প্ৰশ্বাস লওঁতে হাওঁফাওঁলৈ বায়ু সোমায় আৰু হাওঁফাওঁৰ পৰা বায়ু ওলাই আহে। এই বায়ু প্ৰবাহক বাগিন্দ্ৰিয়ৰ অন্তৰ্গত অংগ ওঠ আৰু জিভাৰ সহায়ত দাঁত, তালু আদি অংগবোৰত ৰোধ বা নিয়ন্ত্ৰণ কৰাৰ ফলত যি নাদৰ সৃষ্টি হয় তাকে বাকধ্বনি বা ধ্বনি বোলে। অন্য কথাত মানুহৰ মাত বা কথাৰ ক্ষুদ্ৰ ভাগ হৈছে বাকধ্বনি। ইয়াৰ পিছত চোৱা, বৰ্ণ কাক বোলে। ধ্বনি বিশিষ্ট ৰূপটোৱে হৈছে বৰ্ণ। অৰ্থাৎ কোনো এটা ভাষাৰ সুকীয়া উচ্চাৰণ বৈশিষ্ট্য থকা ধ্বনিবোৰে হৈছে সেই ভাষাটোৰ বৰ্ণ। ইহঁতৰ নিজা কোনো অৰ্থ নাই। ইয়াৰ পিছত চোৱা, শব্দ কাক বোলে। এক বা একাধিক বৰ্ণৰে গঠিত ভাষাৰ অৰ্থযুক্ত গোটকে শব্দ বোলে। যেনে মানুহ, ঘৰ, গছ, নদী, প্ৰকৃতি, ই, সি ইত্যাদি। ইয়াৰ পিছত বাক্য বুলিলে কি বুজা। পৰস্পৰ সম্বন্ধযুক্ত শব্দ সমষ্টি একোটা মনোভাৱ সম্পূৰ্ণকৈ প্ৰকাশ কৰিব পৰা ভাষাৰ আটাইতকৈ ডাঙৰ উপাদানবিধেই হৈছে বাক্য। অৱশ্যে পূৰ্ব প্ৰসংগ থাকিলে কেতিয়াবা এটা বাক্য গঠন হ'ব পাৰে। যেনে তুমি কলৈ যাবা, 3টা শব্দযুক্ত বাক্য, কিন্তু গুৱাহাটীলৈ এটা শব্দৰে গঠিত বাক্য। 6 নম্বৰটো চোৱা, ৰূপ বা প্ৰকৃতি কাক বোলে। ইয়াক কেইটা ভাগত ভগাব পাৰি। ভাষাৰ ক্ষুদ্ৰতম অৰ্থবহ গোটবোৰেই হৈছে ৰূপ বা প্ৰাকৃতি। যেনে মানুহ, গৰু, ফুল, ফল, জা, গা, কৰ, জন, বোৰ ইত্যাদি। ৰূপ বা প্ৰাকৃতিক 2 ভাগত ভগাব পাৰি। যেনে সেইবোৰ হৈছে তোমালোকে জানাই, মুক্ত প্ৰাকৃতি আৰু যুক্ত প্ৰাকৃতি বা খৰ্গ। এতিয়া চোৱা, মুক্ত প্ৰাকৃতি বুলিলে কি বুজা। উদাহৰণসহ চোৱা, যিবোৰ প্ৰাকৃতিৰ অৰ্থ স্বতন্ত্ৰভাৱে প্ৰকাশ পায় তেনেবোৰ প্ৰাকৃতি হৈছে মুক্ত প্ৰাকৃতি। যেনে মানুহ, গৰু, ফুল, গছ, ঘৰ, কৰ, খা ইত্যাদি। ইয়াৰ পিছত চোৱা, মুক্ত প্ৰাকৃতি বা খৰ্গ বুলিলে কি বুজা। উদাহৰণসৈতে বুজাই লিখা। যিবোৰ প্ৰাকৃতিৰ অৰ্থ স্বতন্ত্ৰভাৱে প্ৰকাশ নাপায়, আন মুক্ত প্ৰাকৃতিৰ লগত যোগ হ'লেহে সেইবোৰ প্ৰাকৃতিৰ অৰ্থ প্ৰকাশিত হয়, তেনেবোৰ প্ৰাকৃতিক যুক্ত প্ৰাকৃতি বা খৰ্গ বোলে। যেনে জন বা মানুহজন, বোৰ গৰুবোৰ, ৰহিমে, অনি মানে ধাননি, উ কাৰু খাও ইত্যাদি। উল্লিখিত উদাহৰণবোৰৰ জন, বোৰ, অনি, উ আদি প্ৰাকৃতিবোৰে অকলে অৰ্থ প্ৰকাশ কৰিব নোৱাৰে। গতিকে তেনে প্ৰাকৃতিবোৰ হৈছে যুক্ত প্ৰাকৃতি বা খৰ্গ। ইয়াৰ পিছত চোৱা, প্ৰত্যয় আৰু বিভক্তি কাক বোলে। ইহঁতৰ মাজৰ এটা পাৰ্থক্য সম্পৰ্কে লিখা। যিবোৰ খৰ্গই আন প্ৰাকৃতিৰ লগত যোগ হৈ নতুন অৰ্থ শব্দৰ সাধন কৰিব পাৰি সেইবোৰ খৰ্গকে কি বোলে, প্ৰত্যয় বোলে। যেনে ফুল যোগ অনি, ফুলনি, খেতি যোগ অক, খেতিয়ক, মৰম যোগ ইয়াল, মৰমীয়াল, খা যোগ অন, খাৱন, কান্ধ যোগ উৰা, কান্দোৰা আদি। আনহাতে যিবোৰ খৰ্গই বাক্যত ব্যৱহাৰ হোৱা শব্দবোৰৰ ক্ৰম ৰক্ষা কৰি অৰ্থৰ সংগতি ৰক্ষা কৰে আৰু যিবোৰ খৰ্গৰ সংযোজনত শব্দৰ ৰূপৰ পৰিৱৰ্তন ঘটে সেইবোৰ খৰ্গক বিভক্তি বোলে। যেনে অসমীয়া ভাষাৰ মানুহ এটা শব্দ, এই শব্দটোৰ লগত ক, ৰে, লৈ, ত আদি খৰ্গ সংযোগ কৰি ক্ৰমে মানুহে, মানুহক, মানুহেৰে, মানুহলৈ, মানুহত আদি পদ সৃষ্টি হৈছে। গতিকে ইহঁত প্ৰত্যেকে হৈছে একোটাকৈ বিভক্তি। ইয়াৰ পিছত চোৱা, প্ৰত্যয় আৰু বিভক্তিৰ পাৰ্থক্য। প্ৰত্যয়ে সদায় নতুন শব্দ সাধন কৰে, আনহাতে বিভক্তিয়ে নতুন শব্দ সাধন কৰিব নোৱাৰে, কেৱল শব্দৰ ৰূপৰ পৰিৱৰ্তন ঘটায়। প্ৰত্যয়ৰ সংযোজনত শব্দৰ মূল অৰ্থৰ পৰিৱৰ্তন ঘটে, যেনে ফুল যোগ অনি, ফুলনি। আনহাতে বিভক্তিৰ সংযোগত শব্দৰ মূল অৰ্থৰ পৰিৱৰ্তন নঘটে। বিভক্তিয়ে বাক্যত প্ৰয়োগ হোৱা শব্দৰ স্থান নিৰ্ণয় কৰি অৰ্থৰ সংগতি ৰক্ষা কৰে। ইয়াৰ পিছত চোৱা, শূন্য বিভক্তি বুলিলে কি বুজা। সাধাৰণতে বাক্যত ব্যৱহৃত শব্দবোৰৰ লগত বিভক্তি যোগ হৈ শব্দৰ স্থান নিৰ্ণয় কৰা হয়। কেতিয়াবা বিভক্তি যোগ নোহোৱাকৈও বাক্যত শব্দৰ প্ৰয়োগ হোৱা দেখা যায়। যেনে মানুহ আহিছে, ইয়াতে চোৱা মানুহ, ইয়াতে শূন্য বিভক্তি। বাঘে মাংস খায়, মাংসৰ লগত শূন্য বিভক্তি। তই পঢ়, পঢ়ৰ লগত কি শূন্য বিভক্তি। ওপৰত 3টা বাক্যৰ আস্তনা শব্দকেইটা বিভক্তি যোগ নোহোৱাকৈ বাক্যত প্ৰয়োগ হৈছে। বিভক্তিহীনভাৱে বাক্যত ব্যৱহৃত এনেবোৰ শব্দত শূন্য বিভক্তি যুক্ত হৈছে বুলি ধৰি লোৱা হয়।